today we will start a new lesson, The Happy Prince, which is in your textbook Moments. The Happy Prince, Huki Rajkumar. It's a very beautiful story written by Oscar Wilde. The Happy Prince and Other Tales is a collection of stories for children by Oscar Wilde, first published in May 1888. It contains 5 stories: The Happy Prince, The Nightingale and the Rose, The Selfish Giant, The Devoted Friend, and A Remarkable Rocket. The author, Oscar Wilde, was an Irish poet and playwright. হুকি ৰাজকুমাৰ এই গল্পটোৰ নাম হৈছে দ্য হেপী প্ৰিন্স এণ্ড আদাৰ টেলছ নামৰ এখন কিতাপৰ পৰা আৰু এই কিতাপত 5টা গল্প সন্নিৱিষ্ট কৰা হৈছে আৰু এই 5টা গল্প অস্কাৰ ৱাইল্ডে লিখিছিলে কাৰ কাৰণে ফৰ চিলড্ৰেন সৰু ল'ৰা ছোৱালীৰ কাৰণে আৰু এই কিতাপখন প্ৰথম প্ৰকাশ হৈছিলে 1888 চনৰ মে মাহত এই গল্প কিতাপখনত থকা গল্পকেইটাৰ নাম হৈছে দ্য হেপী প্ৰিন্স, দ্য নাইটিংগেল এণ্ড দ্য ৰোজ, দ্য চেলফিছ জায়াণ্ট, দ্য ডিভটেড ফ্ৰেণ্ড এণ্ড দ্য ৰিমাৰ্কেবল ৰকেট. দ্য অথৰ অস্কাৰ ৱাইল্ড ৱাজ এন আইৰিছ পয়েট এণ্ড প্লেৰাইট. এই কিতাপখনৰ এই গল্পটোৰ ৰচক লেখক অস্কাৰ ৱাইল্ড এজন আইৰিছ কবি আৰু নাট্যকাৰ আছিলে. দ্য হেপী প্ৰিন্স আৰু হুকি ৰাজকুমাৰ গল্পটো খুবেই এটা ধুনীয়া গল্প. আহাচোন আমি সেই গল্পটোৰ আনন্দ উপভোগ কৰোঁ. High above the city, on a tall column, stood the statue of the happy prince. He was gilded all over with thin leaves of fine gold. For eyes he had 2 bright sapphires, and a large red ruby glowed on his sword hilt. One night there flew over the city a little swallow. His friends had gone away to Egypt 6 weeks before, but he had stayed behind. Then he decided to go to Egypt too. All day long he flew, and at night time he arrived at the city. "Where shall I put up?" he said. "I hope the town has made preparations." Then he saw the statue on the tall column. "I will put up there," he cried. "It is a fine position with plenty of fresh air." So he alighted just between the feet of the happy prince. "I have a golden bedroom," he said softly to himself as he looked round. So, high above the city on a tall column stood the statue of the happy prince. নগৰখনৰ একেবাৰে ওখ স্তম্ভটোত এটা মূৰ্তি আছে. ষ্টেচু STATU ষ্টেচু মানে মূৰ্তি. এটা মূৰ্তি আছে. কাৰ মূৰ্তি আছে? অফ দ্য হেপী প্ৰিন্স, সুখী ৰাজকুমাৰৰ এটা মূৰ্তি আছে. He was gilded all over with thin leaves of fine gold. আৰু সেই মূৰ্তিটোৰ গোটেই গাটো কিহেৰে আৱৰি আছে? সোণৰ পাতেৰে আৱৰি আছে. পাতল সোণৰ পাতেৰে আৱৰি আছে. সোণপানী চৰোৱা. গিল্ডেড মানে সোণপানী চৰোৱা. For eyes he had 2 bright sapphires. আৰু সেই সুখী ৰাজকুমাৰৰ মূৰ্তিটোৰ চকু দুটা কিহৰ হয়? ব্ৰাইট sapphires. sapphire হৈছে এটা ৰত্ন. এটা ৰত্ন, ইয়াক কয় নীলম. It's bright and blue in color. নীলা ৰঙৰ নীলম বুলি কয় sapphires. আৰু ই বহু মূল্যৱান, এক্সপেঞ্চিভ হয়. And a large red ruby glowed on his sword hilt. আৰু sword hilt মানে তৰোৱালখনৰ নালডালত লাগি আছিলে কি? এটা ৰুবি পাথৰ, ৰঙা ৰঙৰ মুকুতা, মানিক, ৰঙা মানিক এটা তাত আছিলে. সেইটো এটা খুবেই মূল্যৱান পাথৰ, ৰবি. One night there flew over the city a little swallow.
আৰু এদিনাখন সেই নগৰখনলৈ এটা swallow চৰাই উৰি আহিলে. Swallow is also a bird. Swallow হৈছে কি এটা bird, এটা চৰাই, আৰু সেই চৰাই এটা উৰি আহিলে. His friends had gone away to Egypt 6 weeks before. আৰু সেই swallow চৰাইৰ লগৰবিলাক 6 সপ্তাহৰ আগেয়ে কলৈ গ'ল? ইজিপ্তলৈ গ'ল. ইজিপ্তলৈ সেই চৰাইবিলাক কেলৈ যায়গৈ? কাৰণ শীত অহাৰ আগতে তেওঁলোক ইজিপ্তলৈ গুচি যায়. তাত ইমান শীত ঠাণ্ডা নপৰে আৰু গৰমত তেওঁলোকে সুন্দৰকৈ জীৱনটো সেই সময়ত থাকেগৈ তাত. বাট হি হেড ষ্টেড বিহাইণ্ড. কিন্তু এই swallow চৰাইটো তাৰ কিবা এটা কাৰণত তাৰ লগৰখিনিৰ লগত নগ'লে. দেন হি ডিচাইডেড টু গো টু ইজিপ্ট. কিন্তু পিছত সিও যাবলৈ সিদ্ধান্ত ল'লে. All day long he flew and at night time he arrived at the city. গোটেই দিনটো সি উৰিলে আৰু ৰাতি হ'বৰ সময়ত সি সেই নগৰখন পালেহি. Where shall I put up? He said. আহি পেলাই সি চাইছে মই ক'ত থকাৰ ব্যৱস্থা কৰিম. I hope the town has made preparations. মই ভাবিছোঁ নগৰখনত নিশ্চয় তাৰ ব্যৱস্থা আছে. Then he saw the statue on the tall column. আৰু ওখ স্তম্ভটোৰ ওপৰত থকা মূৰ্তিটোৰ ওপৰত তাৰ চকু পৰিলে. I will put up there. মই তাতেই থকাৰ ব্যৱস্থা কৰিম. He cried. It is a fine position with plenty of fresh air. বৰ ধুনীয়া ঠাই, বতাহো একদম সুন্দৰকৈ বলি থাকিব আৰু বৰষুণো নপৰিব. So he alighted just between the feet of the happy prince. আৰু সেয়েহে সুন্দৰকৈ সেই সুখী ৰাজকুমাৰৰ ভৰি দুটাৰ তলতে নামিলে. I have a golden bedroom. আৰু নামি পেলাই সি কৈছে, ৱাহ, মোৰ কি আছে? এটা সোণালী শোৱনি কোঠা আছে. He said softly to himself as he looked around. যেতিয়া সি লাহেকৈ তাৰ চাৰিওফালটো চাইছে আৰু চাই পেলাই খুব কোমলকৈ নিজকে এই কথাষাৰ কৈছে. So it is the starting of our story and I hope you all like it. And he prepared to go to sleep. But just as he was putting his head under his wing, a large drop of water fell on him. What a curious thing, he cried. There is not a single cloud in the sky, but the stars are quite clear and bright, and yet it is raining. Then another drop fell. What is the use of a statue if it cannot keep the rain off, he said. I must look for a good chimney pot, and he determined to fly away. A third drop fell. He looked up and saw, what did he see? The eyes of the happy prince were filled with tears, and tears were running down his golden cheeks. His face was so beautiful in the moonlight that the little swallow was filled with pity. Who are you? He said. I am the happy prince. Why are you weeping then? Asked the swallow. You have quite drenched me. When I was alive and had a human heart, answered the statue, I didn't know what tears were, for I lived in the palace where sorrow is not allowed to enter. My courtiers called me the happy prince, and happy indeed I was. So I lived, and so I died, and now that I am dead, they have set me up here. It was when he prepared to go to sleep. যেতিয়া হেপী প্ৰিন্সৰ সেই মূৰ্তিটোৰ তলত সি থাকিবলৈ পালে, সি বিৰাটেই আনন্দ পালে যে what he said, I have a golden bedroom, মোৰ সোণালীকৈ শোৱনি কোঠা এটা আছে. But just as he was putting his head under his wing, কিন্তু শুবলৈ বুলি যেতিয়া সি তাৰ পাখিৰ মাজত তাৰ মূৰটো সোমোৱাবলৈ ল'লে, কি হ'ল? A large drop of water fell on him. এটা ডাঙৰ পানীৰ টোপাল তাৰ গাত পৰিলেহি. What a curious thing, he cried. কি বস্তু পৰিলেহি? There is not a single cloud in the sky. আকাশত এটাও ডাৱৰ নাই, এচপৰাও ডাৱৰ নাই.
The stars are quite clear and bright. তৰাবোৰ একেবাৰে স্পষ্ট আৰু উজ্জ্বল হৈ জিলিকি আছে. And yet it is raining. তথাপিতো বৰষুণ দিছে. কি আচৰিত. Then another drop fell. তেনেকুৱাতে আকৌ এটা টোপাল পৰিলেহি. What is the use of a statue if it cannot keep the rain off? এটা মূৰ্তিৰ কি কাম যদিহে তাত সি মোক বৰষুণৰ পৰাই বচাব নোৱাৰে? He said, I must look for a good chimney pot. মই কি বিচাৰিব লাগিব? এটা বেলেগ এটা ঘৰৰ ওপৰত থকা চিমনিৰ ঢাকনি বিচাৰিব লাগিব. And he determined to fly away. আৰু সি উৰিবলৈ ডিটাৰমাইণ্ড হ'ল. নিজকে ঠিক কৰি ল'লে, নিজৰ ভিতৰতে সিদ্ধান্ত ল'লে. But before he had opened his wings, কিন্তু সি তাৰ পাখিযোৰ মেলাৰ আগতেই কি হ'ল? A third drop fell. 3 নম্বৰ টোপালটো পৰিলেহি. And he looked up. আৰু সি ওপৰলৈ চালে. And saw. দেখিলে. কি দেখিলে? What did he see? কি দেখিলে? The eyes of the happy prince were filled with tears. সুখী ৰাজকুমাৰৰ চকু পানীৰে ভৰি আছে. And tears were running down his golden cheeks. আৰু চকু পানীৰে তাৰ সেই সোণালী গাল দুখন তিতি আছে. His face was so beautiful in the moonlight that the little swallow was filled with pity. তাৰ মুখখন জোনৰ পোহৰত ইমান ধুনীয়া লাগিছিলে, ইমান ধুনীয়াকৈ জিলিকি আছিলে যে সৰু swallow চৰাইটোৰ মনটো বেয়া লাগি আহিলে. দয়া উপজিছে সেই মূৰ্তিটোৰ প্ৰতি. Who are you? He said, I am the happy prince. তেতিয়া সুধিছে, Who are you? তুমি কোন? He said, I am the happy prince. মই সুখী ৰাজকুমাৰ. Why are you weeping then? তুমি তেতিয়াহ'লে কিয় কান্দিছা? তুমি যদি সুখী ৰাজকুমাৰ? Asked the swallow. swallow সুধিছে, You have quite drenched me. মোক তিয়াই পেলাইছা তুমি. When I was alive and had a human heart, যেতিয়া মই জীয়াই আছিলোঁ আৰু সঁচা সঁচিকৈ এখন মানুহৰ অন্তৰ আছিল মোৰ ভিতৰত, answered the statue. মূৰ্তিটোৱে উত্তৰ দিলে, I did not know what tears were. মই নেজানিছিলোঁ চকু পানীনো কি. For I lived in the palace. কাৰণ মই ৰাজপ্ৰসাদত বাস কৰিছিলোঁ. Where sorrow is not allowed to enter. য'ত দুখক প্ৰৱেশ কৰিবলৈ দিয়া নহয়. My courtiers call me the happy prince. মোৰ মন্ত্ৰীসকলে মোক সুখী ৰাজকুমাৰ বুলি কৈছিলে. And happy indeed I was. আৰু সঁচাকৈয়ে মই সুখী আছিলোঁ. So I lived and so I died. সুখী হৈয়ে মই জীয়াই থাকিলোঁ আৰু সুখী হৈয়ে মই মৰিলোঁ. And now that I am dead, they have set me up here. আৰু মই যেতিয়া মৰিলোঁ, তেওঁলোকে মোক ইয়াত এইদৰে মূৰ্তি বনাই ৰখাই দিলে. So এই কথাখিনি ক'লে হেপী প্ৰিন্সে. So হেপী প্ৰিন্স আৰু swallow চৰাইটোৰ মাজৰ প্ৰথম কথা বাৰ্তা আৰম্ভ হৈছে. They have put me up so high that I can see the ugliness and all the misery of my city. And though my heart is made of lead, yet I cannot choose but weep. হেপী প্ৰিন্সে কৈ আছে যে তেওঁলোকে মোক এই ওপৰত ইমান ওপৰত তুলি দিলেহি আৰু এতিয়া মই কি দেখিছোঁ? দ্য আগলিনেছ, কুৎসিত চিত্ৰবিলাক, ছবিবোৰ দেখিছোঁ যিবোৰ মই মোৰ জীৱনকালত দেখা নাছিলোঁ. কদৰ্য দেখি ভাল নলগা ছবিবোৰ মই দেখিছোঁ. এণ্ড অল দ্য মাইজাৰী অফ মাই চিটি, আৰু মোৰ নগৰখনৰ সকলো দুখ কষ্ট মই দেখিছোঁ. এণ্ড দো মাই হাৰ্ট ইজ মেড অফ লিড, আৰু যদিও এতিয়া মোৰ অন্তৰখন সিহেৰে বনোৱা, মোৰ আচল অন্তৰ নহয়, yet I cannot choose but weep, তথাপিতো মই উচুপিছোঁ, মই নকন্দাকৈ থাকিব পৰা নাই. What? Is it not solid gold? said the swallow to himself. কিন্তু swallow কৈছে, কথাখিনি শুনি পেলাই swallow প্ৰতিক্ৰিয়াটো অলপ বেলেগ হৈছে. কি তেওঁ কি একেবাৰে সোণৰ নহয়? তাৰমানে ভিতৰখন কিহৰ? He was too polite to make any personal remarks. কিন্তু তেওঁ খুবেই নম্ৰ আছিলে. পলাইট মানে নম্ৰ আছিলে আৰু তেওঁ একো কোৱা নাই, একো নিজে কি ভাবিছে সেই বিষয়ে পাৰ্চনেল ৰিমাৰ্কছ, কোনো ব্যক্তিগত মন্তব্য তাত কৰা নাই.
তেওঁ শুনি ল'ব পাৰিলেহেঁতেন আপোনাৰ গোটেই গাটো ফুলৰ নহয় নেকি, কিন্তু তেওঁ সেইটো কৰা নাই বিকজ হি ইজ ভেৰি জেণ্টল. Far away, continued the statue in a low musical voice, far away in a little street, there is a poor house. দূৰত, far away. Continued the statue in a low musical voice. মূৰ্তিটোৱে এক নিম্ন সাংগীতিক স্বৰত ক'লে, দূৰত এটা সৰু পথত এখন দুখীয়া ঘৰ আছে, এটা দুখীয়া ঘৰ আছে. A poor house. One of the windows is open. আৰু তাৰ এখন খিৰিকী খোলা আছে. And through it I can see a woman. আৰু সেই খিৰিকীখনেদি মই এগৰাকী মহিলাক দেখা পাইছোঁ. Seated at a table. এখন টেবুলত বহি আছে. Her face is thin and worn. তেওঁৰ মুখখন ক্ষীণ আৰু একেবাৰে কি হৈ গৈছে, দুৰ্বল হৈ পৰিছে. And she has coarse red hands, all pricked by the needle. আৰু তেওঁৰ হাতখন খহটা আৰু ৰঙা হৈ পৰিছে. কেনেকৈ পৰিছে? সেই বেজীৰে খুচি খুচি তেওঁৰ হাতখন খহটা আৰু ৰঙা হৈ পৰিছে. For she is a seamstress. কাৰণ তেওঁ হৈছে এগৰাকী দৰ্জী. She is embroidering flowers on a satin gown for the loveliest of the queen's maids of honor. আৰু তেওঁ কি কৰি আছে? ছাটিনৰ এটা চোলা ফুলৰ কাম কৰি আছে, এমব্ৰইডাৰী কৰি আছে, সূতাৰে ফুলৰ চানেকি বনাই আছে. কাৰ কাৰণে? ৰাণী একেবাৰে ভাল ধুনীয়া যিগৰাকী পৰিচাৰিকা আছে তেখেতৰ কাৰণে. To wear at the next court ball. আহি থকা ৰাজপ্ৰসাদৰ যিটো ভোজমেল আছে তাৰ কাৰণে তেওঁ এটা ধুনীয়া ছাটিনৰ চোলা সেই পৰিচাৰিকাগৰাকীৰ কাৰণে প্ৰস্তুত কৰি আছে. In a bed in the corner of the room, her little boy is lying ill. আৰু তেওঁৰ কাষৰ বিছনাখনত তেওঁৰ সৰু ল'ৰাটো বেমাৰ হৈ পৰি আছে. He has a fever. তেওঁৰ জ্বৰ হৈছে. And is asking his mother to give him oranges. আৰু মাকক কি বিচাৰিছে? কমলা বিচাৰিছে. His mother has nothing to give him but river water. কিন্তু মাকৰ হাতত একো নাই দিবলৈ, কেৱল নদীৰ পানীহে আছে. So he is crying. আৰু সেইকাৰণে সি কান্দি আছে. Swallow, swallow, little swallow. Will you not bring her the rabbit out of my sword here? তুমি মোৰ এই তৰোৱালৰ ডালত লাগি থকা ৰাবি পাথৰটো নি পেলাই তাত দি দিবানে বাৰু? Swallow. My feet are fastened to the pedestal and I cannot move. মোৰ ভৰি দুটা এই স্তম্ভটোৰ ওপৰত বান্ধি থোৱা আছে, লাগি আছে, এৰুৱাব নোৱাৰাকৈ বান্ধি থোৱা আছে. And I cannot move. আৰু মই লৰচৰ কৰিব নোৱাৰোঁ. সেইকাৰণে সেই হেপী প্ৰিন্সেছ চুৱেল' চৰাইটো কি কৈছে যে তুমি গৈ পেলাই সেই মানুহগৰাকীৰ ঘৰত মোৰ এই ৰাবি পাথৰটো দি থৈ আহিব পাৰিবানে? যেতিয়া হেপী প্ৰিন্সে সুখী ৰাজকুমাৰে চুৱেল' চৰাইটোক অনুৰোধ কৰিলে যে তুমি মোৰ এটা অনুৰোধ ৰক্ষা কৰিবানে, সেই যে ঘৰটো য'ত সেই মহিলাগৰাকী সেই সৰু ল'ৰাটোৰ লগত আছে তেওঁলোকৰ ঘৰত এই ৰুবি পাথৰটো দি থৈ আহিবানে? তেতিয়া চুৱেল'য়ে ক'লে কি শুনা, I am waited for in Egypt, said the swallow. চুৱেল'য়ে কৈছে মই ইজিপ্তলৈ গৈ আছোঁ, ইজিপ্তত মোৰ বন্ধুসকল আছে. My friends are flying up and down the Nile. মোৰ বন্ধুসকলে কি কৰিছে নীল নদীৰ ওপৰেদি তলেদি কি কৰিছে উৰি আছে. And talking to the large lotus flowers. আৰু কাৰ লগত কথা পাতিছে? ডাঙৰ ডাঙৰ পদুম ফুলবিলাকৰ লগত কথা পাতিছে. Soon they will go to sleep. আৰু অলপ পিছতে তেওঁলোক শুবলৈ যাব. সেইকাৰণে মই থাকিব নোৱাৰিম. The prince asked the swallow to stay with him for one night and be his messenger. তেতিয়া ৰাজকুমাৰে চুৱেল'ক অনুৰোধ কৰিছে তেওঁৰ লগত এৰাতি থাকি যাবলৈ and be his messenger আৰু তেওঁৰ বাৰ্তাবাহক হ'বলৈ.
The boy is so thirsty. ল'ৰাটো ইমান পিয়াহত আছে. Thirsty মানে পিয়াহত থকা. And the mother so sad. আৰু মাকগৰাকী ইমান মন মাৰি আছে. He said, সুখী ৰাজকুমাৰে ক'লে, I don't think I like boys, answered the swallow. The swallow উত্তৰ দিলে যে মই ল'ৰা ছোৱালী ভাল পাওঁ বুলি মই নাভাবোঁ. I want to go to Egypt. মই ইজিপ্তলৈ যাব বিচাৰোঁ. But the happy prince looked so sad that the little swallow was sorry. কিন্তু happy prince ইমানেই দুখী হৈ পৰিছিলে যে little swallow, সৰু swallow চৰাইটোৰ মনটো দুখেৰে ভৰি আহিল. It is very cold here. ইয়াত বৰ ঠাণ্ডা, he said. swallow ক'লে. But he agreed to stay with him for one night. কিন্তু সি সুখী ৰাজকুমাৰৰ লগত এৰাতি কটাবলৈ সন্মত হ'ল. এগ্ৰী হোৱা মানে সন্মত হ'ল. And be his messenger. আৰু তেখেতৰ বাৰ্তাবাহক হ'বলৈও সন্মত হ'ল. Thank you, little swallow, said the prince. ৰাজকুমাৰে তাৰ কাৰণে swallow চৰাইক ধন্যবাদ জনালে, অন্তৰৰ পৰা ধন্যবাদ জনালে. The swallow picked out a great ruby from the prince's sword. আৰু swallow কি কৰিলে ৰাজকুমাৰৰ তৰোৱালৰ নালত লাগি থকা ৰাবি পাথৰটো উলিয়াই ল'লে. And flew away with it in his beak over the roofs of the town. আৰু সেই ৰাবি পাথৰটো ক'ত ল'লে? তেওঁ ঠোঁটত ল'লে. বিক মানে ঠোঁটত ল'লে. লৈ পেলাই উৰা মাৰিলে নগৰৰ ওপৰৰ ঘৰবিলাকৰ ছালৰ ওপৰেদি, roofs of the town, ছালৰ ওপৰেদি সি উৰা মাৰিলে. He passed by the cathedral tower. আৰু কি পাৰ হৈ গ'ল? cathedral tower, গীৰ্জাঘৰৰ স্তম্ভটো সি পাৰ হৈ গ'ল. cathedral মানে এখন ঠাইৰ যি মূল গীৰ্জাঘৰ থাকে, সেই মূল গীৰ্জাঘৰটোক cathedral কয়. He passed by the cathedral tower where the white marble angels were sculptured. য'ত কি ধুনীয়াকৈ কাটি পেলাই বনাই থোৱা আছিলে স্কাল্পচাৰ মানে হৈছে ভাস্কৰ্য. সেইটো ভাস্কৰ্য বনাই থোৱা আছিলে কিহৰ? হোৱাইট মাৰ্বল এঞ্জেলছ, বগা মাৰ্বলৰ দেৱদূতসকলক, দেৱদূতসকলক তাত ধুনীয়াকৈ কাটি পেলাই বনাই থোৱা আছিলে. ক'ত বনাই থোৱা আছিলে? কেথেড্ৰেল টাৱাৰ, সেই গীৰ্জাঘৰৰ স্তম্ভটোত. আৰু সেই স্তম্ভটো swallow চৰাইটো পাৰ হৈ গ'ল. He passed by the palace, ৰাজপ্ৰসাদ পাৰ হৈ গ'ল. And heard the sound of dancing. আৰু ৰাজপ্ৰসাদ পাৰ হৈ যাওঁতে তাত নৃত্যৰ শব্দ সি শুনা পালে. A beautiful girl came out on the balcony with her lover. আৰু এগৰাকী বৰ সুন্দৰ ছোৱালী বেলকনিলৈ ওলাই আহিছে তেওঁৰ প্ৰেমিকৰ লগত আৰু কথা পাতিছে. কথাখিনি ছোৱালীলৈ শুনিবলৈ পাইছে. I hope my dress will be ready in time for the state ball. মই ভাবিছোঁ মোৰ পোচাকযোৰ আমাৰ ইয়াৰ পিছৰটো ভোজমেললৈ সাজু হ'ব. She said, I have ordered flowers to be embroidered on it. মই সেই পোচাকযোৰত ফুলৰ চানেকি দিবলৈ অৰ্ডাৰ কৰিছোঁ. এই কথাখিনি কোনে কৈছে? ৰাণীৰ যিগৰাকী প্ৰধান পৰিচাৰিকা তেওঁ কৈছে. আৰু সেই কথাখিনি swallow চৰাইটো উৰি যাওঁতে শুনিবলৈ পাইছে. But seamstresses are so lazy. কৈছে যে পোচাকযোৰ ইয়াৰ পিছৰ ভোজমেলটোলৈ হ'লেই হয়. বল মানে এটা পাৰ্টি হয়, তাত নৃত্য গীত আদি হয় আৰু তাত নাচিবলৈ তেওঁ সেই পোচাকযোৰ অৰ্ডাৰ কৰিছে আৰু কৈছে যে পোচাকযোৰ হ'লেই হয়. কিন্তু but the seamstresses are so lazy. কিন্তু দৰ্জীবিলাক যে ইমান মানে এলেহুৱা হয়, তেওঁলোকৰ সোনকালে বস্তুবোৰ দিব নোৱাৰে. He passed over the river. তেওঁ নদীখন পাৰ হৈ গ'ল. কোন নদীখন পাৰ হৈ গ'ল? swallow চৰাইটোৰ. And saw the lanterns hanging on the mast of the ships. আৰু নদীত কি দেখিলেকে? সেই জাহাজবিলাকৰ ওপৰত জাহাজবিলাকৰ ওপৰত থকা মাষ্ট মানে মাষ্টুল, য'ত এটা স্তম্ভ থাকে আৰু স্তম্ভত কি ওলমাই থোৱা থাকে? ফ্লেগ পতাকা ওলমাই থোৱা থাকে. আৰু তাত কি ওলমি থকা দেখিলে swallow চৰাই? লেণ্টাৰ্নছ মানে লেম্পবিলাক ওলমি থকা সি দেখা পালে.
At last he came to the poor woman's house. আৰু এই সকলোবোৰ উৰি পাৰ হৈ আহি অৱশেষত সেই দুখীয়া মহিলাগৰাকীৰ ঘৰটো পালেহি and looked in আৰু ভিতৰলৈ চালে. The boy was tossing feverishly on his bed. ল'ৰাটো বিচনাত পৰি জ্বৰত ছটফটাই আছে. And the mother had fallen asleep. আৰু মাকগৰাকী টোপনি গৈছে. She was so tired. তেওঁ ইমানেই ভাগৰি গৈছে. In he hopped and laid the great rabbi on the table beside the woman's thimble. আৰু ভিতৰলৈ ছোৱালী চৰাইটো প্ৰৱেশ কৰিলে, জাপ মাৰি সোমাই গ'ল আৰু সেই ৰাবি পাথৰটো ক'ত থলে? টেবুলখনত থকা মহিলাগৰাকীৰ থিম্বল হৈছে এটা প্লাষ্টিকৰ বস্তু যিটো কি কৰা হয় আঙুলিত পিন্ধি লোৱা হয়, চিলাই আদি কাম কৰোঁতে যাতে আঙুলিত বেছিকৈ দুখ নাপায় তাৰ কাৰণে পিন্ধি লোৱা হয়. সেই মহিলাগৰাকীৰ থিম্বলটোৰ ওচৰত সেই ৰাবি পাথৰটো ছোৱালী চৰাইটোৱে ৰাখি দিলে. Then he flew gently round the bed. আৰু তাৰপিছত ছোৱালীয়ে কি কৰিলে? সেই বিচনাখনৰ চাৰিওফালে উৰিবলৈ ধৰিলে. Fanning the boy's forehead with his wings. আৰু সেই চৰাইটোৰ দুখিত চৰাইটো নহয় ল'ৰাটোৰ জ্বৰত পৰি থকা ল'ৰাটোৰ ফৰহেড মানে কপালখনত নিজৰ পাখিৰে কি কৰিলে? এনেকে বিচি দিলে. How cool I feel, said the boy. চৰাইৰ পাখিৰ সেই শীতলতা পাই পেলাই ল'ৰাটোৱে কৈছে যে মই ইমান ঠাণ্ডা শীতল অনুভৱ কৰিছোঁ. I must be getting better. মোৰ হয়তো জ্বৰ ভাল হৈছে. And he sank into a delicious slumber. আৰু বৰ সুন্দৰকৈ তাৰ এক টোপনি আহিবলৈ ধৰিলে. Then the swallow flew back to the happy prince. আৰু তাৰ পিছতে swallow চৰাইটো happy princeৰ ওচৰলৈ উৰা মাৰিলে. And told him what he had done. আৰু গৈ পেলাই তাক ক'লেগৈ যে তেওঁ তাত কি কৰিলে. It is curious, he remarked, but I feel quite warm now, although it is so cold. তেতিয়া ছোৱালী চৰাইটোৱে কৈছে বৰ আচৰিত কথা যে যদিও এতিয়া ইমান শীতল চাৰিওফালে ইমান ঠাণ্ডা পৰিছে মই কিন্তু গৰম অনুভৱ কৰিছোঁ. That is because you have done. এই কথাখিনি এতিয়া ছোৱালী চৰাইটোৱে কৈছেগে যে মই তাত কি কৰিলেগে, এই মহিলাগৰাকীৰ ঘৰলৈ গৈ পেলাই সি ইয়াত কি কৰিলেগে, তাৰ এই মহিলাগৰাকীৰ ওচৰত কি কৰিলে? ৰাবি পাথৰটো থলে. ৰাবি পাথৰটোৰ ওচৰতে এইটো থিম্বল. মহিলাগৰাকী কাম কৰি থাকোঁতে তাতেই টোপনি গৈছে because she is so tired. আৰু এইফালে ল'ৰাটো কি কৰিছে? শুই আছে. ছোৱালীলৈ ইয়াত ৰাবি পাথৰটো থলে, তাৰপিছত সি তাত গৈ পেলাই সেই জ্বৰত পৰি থকা ল'ৰাটোৰ চাৰিওফালে উৰিবলৈ ধৰিলে. আৰু ল'ৰাটোৱে শীতলতা পাই পেলাই তাৰ টোপনি গ'ল আৰু ছোৱালীটো উৰা মাৰি হেপী প্ৰিন্সৰ ওচৰলৈ গুচি আহিলে. ছোৱালী চৰাইটোৱে যেতিয়া হেপী প্ৰিন্সক ক'লেগে যে মই এইখিনি কাম কৰি আহিলোঁ আৰু এতিয়া ইমান ঠাণ্ডা পৰিছে যদিও মই গৰমহে অনুভৱ কৰিছোঁ, তেতিয়া ৰাজকুমাৰে ছোৱালী চৰাইটোক ক'লে যে তুমি গৰম কিয় অনুভৱ কৰিছা? বিকজ ইউ হেভ ডান এ গুড একশ্যন. তুমি এটা ভাল কাম কৰিছা. And a little swallow began to think. আৰু তেতিয়া সেই সৰু ছোৱালী চৰাইটোৱে চিন্তা কৰিবলৈ আৰম্ভ কৰিলে. And then fell asleep. আৰু তেতিয়া তাৰ টোপনিও আহিলে. Thinking always made him sleepy. কাৰণ যেতিয়া সি ভাবিবলৈ আৰম্ভ কৰে তেতিয়া তাৰ টোপনিও আহে. So it is the end of the first part of the story. So thank you to you all. See you in the next video. Till then, bye bye.